আজি উৰুকা সবান্ধৱে সম্পৰিয়ালে একেলগে এসাজ খোৱাৰ বাবে সকলোৰে ব্যাপক প্ৰস্তুতি পিছ পৰি থকা নাই আমাৰ জনপ্ৰতিনিধিসকলো উৰুকাৰ মাছৰ বজাৰত দেখা গৈছে বিভিন্নজন ৰাজনীতিবিদক কোনোবাই যদি পুখুৰীত মাছ ধৰিছে আন কোনোবাই বজাৰৰ পৰাই ক্ৰয় কৰিছে ৰৌ বৰালি চিত বোকাখাটৰ পুখুৰীত মাছ ধৰিবলৈ নামিল মন্ত্ৰী অতুল বৰা মাছুৱৈ ৰূপত মন্ত্ৰী অতুল বৰাই খেয়ালি জাল লাঙি জাল মাৰি মাছ ধৰিলে ইটোৰ পাছত সিটো মন্ত্ৰী বৰাই নিজেই ক'লে বস্তাই বস্তাই তেওঁ পালে বিভিন্ন মাছ সকলোলৈকে ভোগালীৰ শুভেচ্ছা জনাই পুখুৰীত কি কি মাছ ধৰিলে সেই কথাও জনালে কৃষি মন্ত্ৰী অতুল বৰাই মই শুভেচ্ছা জনাইছোঁ আপোনালোকলৈ আৰু আপোনালোকৰ জৰিয়তে সমূহ অসমবাসী ৰাইজলৈ উৰুকা আৰু ভোগালীৰ ওলগ যাইছোঁ বস্তাই বস্তাই ধৰিছোঁ ভাল লাগিছে মই প্ৰথমতে খেৱালি বাই পোৱা নাছিলোঁ ডাঙৰ মাছ মনটো অলপ প্ৰথমতে ঠিক নালাগিলেও মই ভাবোঁ যে কৈছিলোঁ মই পাম ডাঙৰ মাছ পাম ইফালে সোৱণশিৰিৰ মাছৰ বাবে বিখ্যাত লখিমপুৰৰ মাছৰ বজাৰত পুৱাতেই দেখা গ'ল লখিমপুৰৰ বিধায়ক মানৱ ডেকাক ওচৰ চুবুৰীয়া আৰু পৰিয়ালৰ সৈতে এসাঁজ হাঁহে মাহে খাবলৈ মানৱ ডেকাও আহিছে মাছৰ বজাৰলৈ ক্ৰয় কৰিলে ইটোৰ পাছত সিটোকৈ কেইবাবিধো মাছ ভোগালী বিহু শুভেচ্ছা আৰু লগ জনাইছোঁ বিহু আমাৰ বিশেষভাৱে মাছৰ ক্ষেত্ৰত লখিমপুৰ জিলাৰ এটা সুকীয়া স্থান আছে ইয়াত সকলোতকৈ ভাল মাছখিনি সোৱণশিৰি বা আপোনাৰ ঘাগৰৰ সোৱণশিৰি ব্ৰহ্মপুত্ৰৰ মাজুলী ছাইডৰ পৰা আমাৰ লৈ খাবলৈ যথেষ্ট ভাল মাছ ইয়াত পোৱা যায় প্ৰত্যেক বছৰৰ দৰে এই বছৰো ঘৰৰ ওচৰ চুবুৰীয়াৰ লগত মিলি আমাৰ ভোগালী বিহুৰ ভোজ খাম তাৰ কাৰণে অলপ মাছ কিনিছোঁ চাবলৈ আহিছোঁ ইফালে ডিব্ৰুগড়ৰ মাছৰ বজাৰত দেখা গ'ল বিধায়ক প্ৰশান্ত ফুকনক সকলোৰে বাবে চিতল আৰু ৰৌ বাহু মাছ কিনি বজাৰৰ মাজতেই এফাকি বিহু জুৰিলে ডিব্ৰুগড়ৰ বিধায়কজনে ওৰ এটি বুঢ়া গৰু তোৰ এটি বুঢ়া গৰু জান চপাই খেতি কৰো চপাই খেতি কৰো তাৰে ছমাহলৈ জোৰে সৰ্বপ্ৰথমে মই ডিব্ৰুগড়বাসী অসমবাসী দেশবাসীক ভোগালী বিহু আৰু মকৰ সংক্ৰান্তি উপলক্ষে মোৰ ফালৰ পৰা মই বিশেষভাৱে শুভেচ্ছা জ্ঞাপন কৰিছোঁ মই বিকেট মাছ লৈছোঁ প্ৰায় 4.5 কেজি এইটো এটা মাছ আছে আৰু এটা চিতল এটাও লৈছোঁ মুঠৰ ওপৰত উৰুকাৰ ভোজ কাৰণেই বহুজন ৰাজনীতিবিদ নিজেই গ'ল বজাৰলৈ কাৰণ এয়া যে হেঁপাহৰ ভোগালী ব্যুৰো ৰিপৰ্ট নিউজ লাইভ